নমস্কাৰ মই উৎপল মুখ্যমন্ত্ৰীৰ বাওহাতখনে যে নাজানে সোহাতখনে কি কৰি আছে ৰাজ্যৰ প্ৰশাসনটো নিয়ন্ত্ৰণ হেৰুৱালে নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই দল চৰকাৰ সকলোতে যেন উজুতি খোৱা আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই গধূলি উলোৱা চৰকাৰী ঘোষণা পুৱাই বাতিল কৰিব লগা হৈছে মুখ্যমন্ত্ৰীয়ে এইসমূহ চৰকাৰী সিদ্ধান্ত তেওঁৰ অগোচৰে হোৱা বুলি দাবী কৰা হৈছে এয়া আচলতে মুখ্যমন্ত্ৰীৰ অগোচৰে হোৱা ঘটনা নে বিপদত পৰি নজনাৰ ভাও ধৰি গাৰা দিয়াৰ চেষ্টা আৰু যদি হসাকৈ তেওঁ নজনাকৈ চৰকাৰী সিদ্ধান্ত ঘোষণা কৰা হৈছে তেন্তে মুখ্যমন্ত্ৰীয়ে প্ৰশাসনটো নিয়ন্ত্ৰণ হেৰুৱাই পেলালে নেকি সেই প্ৰশ্ন স্বাভাৱিকতে উত্থাপন হৈছে অন্যথা তেওঁৰ সোঁহাতখনে কি কৰি আছে বাওঁহাতখনে নজনাৰ কি কথা থাকিব পাৰে মন কৰক এই বাতৰিটোলৈ তিনিচুকীয়া জিলাৰ ডুমডুমাত অৱস্থিত মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি বুলডোজাৰ লগাই ভাঙি পেলালে প্ৰশাসনে আৰু এই স্থানত নিৰ্মাণ কৰা হ'ব এটা ক্লক টাৱাৰ সামাজিক মাধ্যমত এই ঘটনাৰ তীব্ৰ প্ৰতিক্ৰিয়া আৰম্ভ হোৱাৰ পাছতেই ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰী অৱগত নহয় বুলি তেওঁ সামাজিক মাধ্যমযোগে প্ৰতিক্ৰিয়া ব্যক্ত কৰে কেৱল প্ৰতিক্ৰিয়া ব্যক্ত কৰাই নহয় ঘটনাক লৈ ৰাজনীতি কৰিবলৈ নেৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই প্ৰতিমূৰ্তি ভঙাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰী সোঁৱৰিলে গ্ৰুপিঙৰ সময়ৰ কথা মুখ্যমন্ত্ৰীয়ে কলে মহাত্মা গান্ধীৰ প্ৰতি অসম ঋণী নেহৰুৰ নেতৃত্বত কংগ্ৰেছে অসমক পাকিস্তানৰ সৈতে অন্তৰ্ভুক্ত কৰিবলৈ লওঁতে গোপীনাথ বৰদলৈৰ সৈতে ইয়াৰ বিৰুদ্ধে থিয় দিছিল মহাত্মা গান্ধী যেন এই কথাৰ বাবেহে কেৱল মহাত্মা গান্ধীৰ প্ৰতি কৃতজ্ঞ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা স্বাধীনতা সংগ্ৰামী হিচাপে যেন জাতিৰ পিতাৰ প্ৰতি কৰিব লগা একো নাই অন্ততঃ এই স্পৰ্শকাতৰ বিষয়টোতো এই কথাটোৱে বুজাই দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এটা পৰীক্ষা অনুষ্ঠিতৰ পৰা ফলাফল ঘোষণালৈকে মন্ত্ৰী বিধায়কক নিয়ন্ত্ৰণৰ পৰা এগৰাকী সৰু বিষয়া বদলিকৰণলৈকে কেবিনেটত গ্ৰহণ কৰিব লগা খাদ্যৰ তালিকাৰ পৰা গাঁৱৰ গাঁওবুঢ়া নিযুক্তিলৈকে সকলোতে চকু ৰখা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই নাজানে কলেজ শিক্ষকৰ নিযুক্তি সম্পৰ্কত প্ৰকাশ পোৱা গাইডলাইনৰ কথা মুখ্যমন্ত্ৰীয়ে নাজানে মহাত্মা গান্ধীৰ মূৰ্তি উচ্ছেদৰ কথা শেষত সামাজিক মাধ্যমৰ পৰাহে যেন বিষয়সমূহ সন্দৰ্ভত অৱগত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা আৰু পৰিস্থিতি বেগতিক দেখিলে লগে লগে সামাজিক মাধ্যমযোগে তাক নাজানো বুলি কৈ বিষয়লৈ দুখ ঠেলি গা এৰা দিয়া হয় যোৱা কেইদিনমানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ সামাজিক মাধ্যমযোগে চৰকাৰৰ স্থিতি প্ৰকাশ কৰা সন্দৰ্ভত কটাক্ষ কৰি অখিল গগৈ ইতিমধ্যে হিমন্ত বিশ্ব শর্মা চৰকাৰ ফেচবুকতে চলি আছে বুলি মন্তব্য কৰিছে ডুমডুমাৰ এই প্ৰতিমূৰ্তি উচ্ছেদক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কংগ্ৰেছেও পূৰ্বতে যি স্থানত এই মূৰ্তি আছিল তাতেই পুনৰ মূৰ্তিটো স্থাপন কৰিবলৈ আহ্বান জনাইছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই সন্দৰ্ভত এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ স্থিতি কি হয় সেয়া হ'ব লক্ষণীয়